পুনৰবাৰ আপোনালোকক ধন্যবাদ জনাইছো, যিহেতু আমাৰ ইমান এটা ভিতৰুৱা অঞ্চললৈ আহিছে। গতিকে লৈ নিজকে আমি ভিতৰুৱা বুলি বা পিছপৰা বুলিও নকওঁ, কাৰণ চৰকাৰ পৰ্যাপ্ত পৰিমাণৰ সা সুবিধাবিলাকো পাই আছো, বৰ্তমান আমাৰ চৰকাৰী ঘৰবিলাকো পাইছে। গতিকে লৈ ঘৰবিলাক পালেও এনেকুৱা হৈছে, ধৰক আপুনি আমাৰ এই জেগাডোখৰলৈ যদি আপুনি মন কৰে, গতিকে লৈ ইয়াত খুব মানে এটা সংকটজনকভাৱে গৰাখহনীয়া হৈ আছে। গতিকে লৈ এই গৰাখহনীয়া যদি আমাৰ ৰোধ কৰিব পৰা নাযায় বা চৰকাৰে ইয়াত যদি বিশেষভাৱে পদক্ষেপ নলয়, তেতিয়াহ'লে আমাৰ আপোনাক দেখুৱাব বিচাৰিছোঁ যে এই 10 ঘৰমান মানুহ আছে, এই 10 ঘৰমান মানুহৰ নিজৰ মানে ভূমিও নাই। গতিকে লৈ তেওঁলোকৰ সেই চৰকাৰী ঘৰটো যোৱাৰ লগতে তেওঁলোকৰ জীৱন সংকটময় হৈ পৰিব। সেই গতিকে লৈ আমাৰ প্ৰত্যেকটো বানপানীতেই, মই আগতেও কৈছোঁ যে অকল খেতিপথাৰ বুলিয়ে নহয়, গৰু ছাগলীৰ পৰা আৰম্ভ কৰি সৰু সৰু ল'ৰা ছোৱালী লৈ তেওঁলোকে এই ৰাস্তাৰ দাঁতিত তেওঁলোকে শিবিৰ পাতিবলগীয়া হয়। গতিকে লৈ আমি চৰকাৰলৈ অনুৰোধ জনাইছোঁ যাতে অহা ডিচেম্বৰ মাহৰ ভিতৰত তেওঁলোকে এটা পদক্ষেপ লৈ আমাৰ এই স্থায়ী সমাধানটো কৰি দিয়ে যেন। সমস্যাটো আমাৰ কি, আমাৰ এতিয়া গৰাখহনীয়া, আমাৰ এতিয়া চৰকাৰে ঘৰ এটা দিছিলে জানিছেনে, এতিয়া আমাৰ থাকিবলৈ এতিয়া ক'তো আমাৰ স্থানো নাই, মাটি অকল এইকণে যাবলৈ, ভিতৰে চুটে যাবলৈ তাৰমানে জেগাই নাই। ঘৰটো কাষত এই ঘুকুৰিয়া বনাই আনিলেই, এই ঢাপটো পালেহি, এইটো ঢাপত এতিয়া আমাৰ দিগদাৰ হৈছে। মুখ্যমন্ত্ৰী বা বিধায়কক কি ক'ব? বিধায়ক আহিছিলে বা সেইদিনাখন, বিধায়কে ক'লে বা খা খৰালি এতিয়া কম বুলি ক'লে, বা এতিয়া পানী বাৰিষা হৈ আছে নাই, এতিয়া কৰিব নোৱাৰো বুলি কৈছে বা। মুখ্যমন্ত্ৰী কি কিবা আহ্বান জনাব নে কিবা ক'ব নে মুখ্যমন্ত্ৰীক? কিবা এটা এতিয়া চলিবৰ কাৰণে কিবা এটা আমাৰ সাহায্য কৰিব লাগিছিলে, এতিয়া সেইটো গৰাটোৰ কাৰণে খহি আছে, এতিয়াও খহিছে, ই আদিছে নাই, ঘুকিয়া কৰি আনিলে তাৰমানে।